প্ৰথমতে আপোনালোকক আজি আঘোণৰ বতৰৰ মৰণামৰা দৃশ্য এটা দেখালোঁ। আজিকালি কিমান অত্যাধুনিক সুবিধা হ'ল চাওকচোন, এইটো মেচিনৰ সহায়ত প্ৰায় ডেৰশমান ডাঙৰি মাৰোঁতে প্ৰায় আধা ঘণ্টামান সময়হে লাগিছে, আৰু ধানখিনিও একদম চাফাকৈ ওলাই আহে। ডাঙৰিখিনি আনকি মুঠিও খুলি দিব নালাগে। এয়া তিয়কৰ দৃশ্য, মাহঁতে এয়া খেতিৰ কাম সকলো সামৰি আহি ডিব্ৰুগড় পালেহি। দেখি তাত দুখেই লাগিছে ন, ইমান দেৰি অহা নাই বুলিব। কি অৰ্ডাৰ দিছিলা নো? আজি চান্তাক লিখিছিলা তুমি ন? আইতাক, মোমায়েক, মামীয়েক, জোনাকৰ ফ্ৰেণ্ড মমু আহি ডিব্ৰুগড় পালেহি। আচলতে মই বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ আমাৰ ৰ'দৰ গাটো অকণমান বেয়া আছিল। এতিয়া অলপ ভাল পাইছে, এতিয়া বাৰু সম্পূৰ্ণ সুস্থ হয়। ঘৰৰ মানুহো পাই জোনাক আৰু ৰ'দৰ বহুত ফূৰ্তি। জোনাকে হেনো মমুক হেনো ডেলিভাৰী বিচাৰিছিলে চান্তাক্লজলৈ চিঠি লিখি, আৰু এতিয়া মমু আহি গ'ল, তাৰ সেইটোৱে সেই ফূৰ্তি আৰু। ল'ৰাটো পাই এসপ্তাহমানেই মানে অসুখত পৰিলে, হাঁহি থকা ল'ৰাটোৰ মুখত হাঁহি নাইকিয়া হৈছিল। আজি ঘৰৰ মানুহবোৰ দেখি তাৰ অলপ মনটো ফৰকাল হৈছে। কি কৈতা, কোনে আনিলে তোমালোকে কিনা যায়? হয় নি বা, এতিয়া মমু বাইহে আনে? কিনা যে মানে অকল আৰু খেলা বস্তুটোহে লাগে তোমাক? কি ওলালে বা? ঘৰৰ মানুহবোৰ বহুদিনৰ মূৰত লগ পাই এতিয়াহে মানে মনটো অকণমান ভাল লাগিছে। মাজতে ল'ৰা ছোৱালী অসুখ হ'লেতো একদম বৰ মন চন একদম কিবা লাগি যায় ন, ঘৰ চৰ একদম একো চাব নোৱাৰি অৱস্থা নাই। ঘৰৰ মানুহ আহি পালতহে মানে মনটো অকণ ভাল লাগিছে, মানে ফৰকাল লাগিছে। মাহঁতৰ ব্যস্ততাৰ মাজত সময় মিলাই তাৰ গা বেয়া বুলি আহি পালেহি, সেইটোৱে মানে ভাল লাগিছে আৰু। এতিয়া ঘৰৰ মানুহক লগ পাই বহু দিনৰ মূৰত তাক যেন কোনোবাই একলা লৈ দিলেও বহুত ভাল লাগিব, তেনেকুৱা নিচিনা নালাগেনে বাৰু? চাফা কৰিব দিয়া এখন, হয় নি? ইছ ৰাম, চব চাফা হৈ গ'ল আৰু, একদম আৰ্মি ট্ৰেইনিং। জোনাকে পাৰিবা নাই এঘণ্টা নিচিনাকে? নোৱাৰা? এতিয়া বাই বাই দিব কেতিয়া? মোমায়েক মামীয়েক মাক থৈ গ'লগে, তাৰপিছত আকৌ জোনাকৰ আৰু ৰ'দৰ আইতাক ওলালহি, বেদবাই আইতাক। তাৰমানে নাতিয়েকৰ গা বেয়া, চবকে টানি আনিছে আৰু। আইতাক আৰু বৰ্তাক আহিলে, তাহাঁতৰ আটাইতকৈ মৰম বৰ্তাকজনছে, মাত ফুটিছে। বিৰল দৃশ্য নহয়, ফটো মাৰি থৈছোঁ, মায়ে নাখাওঁ নাখাওঁ কৈ থাকে নহয়, জোৰ জবৰদস্তি বনাই নিদিছোঁ। কুঁহিয়াৰ একদম দেখাই আৰু।
মা বয়স হেৰিটো আহিছে আৰু কি কয় এইটো কি ভাল লাগিল নি কি দেখুৱাই বাই বাই কৰিয়া বৰ্তাত।